छात्री डोरोथी एंजेला कश्यप एगी अष्टम श्रेणी छात्री डोरोथी एंजेला कश्यप मजुली बरपेटा गुवाहाटी आदिर लगते भारतवर्षर नागपुर कलिकता दिल्ली सिमला बनारस हिंदू यूनिवर्सिटी आदि विभिन्न ठाईर पड़ा प्रतियोगित अंशग्रहण कर पदक अर्जन लाभ सक्षम से कैमेरा सहयोगे दृश्य देखी आसे डोरोथी एंजेला कश्यपर नृत्य पियानीज दर्शक चाहिए एनेदरे विभिन्न ठाईर लगते भारतवर्षर विभिन्न राज्यपुर प्रतियोगित अंशग्रहण कर पदक अर्जन सक्षम से मोर डोरोथी एंजेला कश्यप आसे पुनपटक जानव विचार कंशग्रहण मैं बाहर कलिकता बनारस नागपुर सिमला और उड़ीसा एने विभिन्न ठाईत पार्फम कर गुवाहाटी मजुली तेजपुर और बरपेटा पार्फम कर विभिन्न ठाईत सत्र नृत्य नाचिसे कि पदक पा मैं सत्रिया नृत्य नृत्यश्री एवार्ड नृत्यरत्न एवार्ड लकडाउन समय लकडाउन समय मैं सत्रियान प्रतिजोगित पार्फम कर नृत्यरत्न एवार्डो पाल मैं एबार और सत्र महासभा भातृ संगठन पर मैं युवतीर्थर पर मैं मैं फार्ष्ट पुरस्कार पाले सक्षम शिक्षा गुरु मोर सत्रियार गुरु है श्रीजुत कुशल डेका सार गुवाहाटी दूरदर्शन केन्द्र ब्रिग्रेड शिल्पी हर उपरी सत्र महासभा युवतीर्थर सांस्कृतिक सम्पादको है एनाजरी बटा एवार्डी है आम डोरोथी एंजेला कश्यपर बसगृह आसो अर्जन कर लाभ कर पदक समूह केमेरा सहयोगे देखुए एनेदरे मजुली बरपेटा ऊदालगुरी गुवाहाटर भारतवर्षर नागपुर कलिकता सिमला हिमाचल प्रदेश बनारस हिंदू यूनिवर्सिटी आदि विभिन्न ठाईर सत्रिय नृत्य पदक अर्जन कर लाभ सक्षम से मोर तखेर माति आसे तखेर मातृर जानव पारिम आने मातृर एगी अभिभावक तखेर इस जयजात के मोर सचाके बहुत कष्ट एजन अभिभावक हिसाब से किंतु एजन अभिभावक हिसाब से मैं बेलेगको एक मेसेज दी विचार जे एजन अभिभावक निजर लरा छोवालीक एटा स्थान दिब बिचारिले बा निजर लरा छोवालीर जितु सपन आसे हे सपन तो जदि हार्थक करिब बिचारे तेतिया होले लरा छोवालीर लगत लागिबोय लागिब मोर अफिस थाकार सत्तेओ मैं ताइक 100% दिबोले चेष्टा करू मैं एजन माक होयो मैं जिमानखिनि पारू मैं माने ताइक एरी निदिउ कतु मैं ताइर लगत ताइ जते जाय ताइ कलकत्ता गैछे दिल्ली गैछे जते बाहिरत অসমর বাহিৰত জতে গৈছে তাই মই তাইৰ লগত কৈছো আৰু অসমত যিকোনো জায়গাত যেতিয়াই তাই পারফর্ম কৰিব যায় আনকি গুৱাহাটীটো যদি যায় যদিও আমাৰ গুৱাহাটী বহুত ওচৰত মই তাইৰ লগত তাই কেতিয়াও এৰি নিদিও মই তাইৰ লগত যাও তাইৰ আজি তাই যিখিনি নিশ্চয় তাই বহুত কষ্ট কৰিছে মইটো তাইক সাপোর্টহে কৰিছো কিন্তু তাই নিজে বহুতখিনি কষ্ট কৰে আৰু এই যেতিয়া লকডাউনৰ সময় তাইৰ প্ৰতিভাবোৰ আৰু বেছি মানে আৰু উলাই আহিছে আগতে তাই ধৰক কুখলৰ লগত বা জানবীৰ লগত তাই নাছে কিন্তু তাইৰ মানে এই লকডাউনৰ পিছত তাইৰ প্ৰতিভাবোৰ মই বেছিকৈ গম পাইছো তাই নাচত বেছি টাইম দিয়ে আৰু যেতিয়াই তাই সময় পায় তাই নাচি ভাল পায় তাই নিজে কোৰিঅগ্ৰাফি কৰি ভাল পায় কুখল সদায় সদায় সাপোর্ট আছে কুশলে তাইক বহুত মৰম কৰে এজন গুৰুতকেও মানে নিজৰ ছোৱালী হিচাপে তাই বহুত মৰম কৰে হি বহুত মৰম কৰে তাইক আৰু হয় সেইকাৰণে তাই বহুত আগুৱায়ো গৈছে আৰু এখিনিয়ে ক'ব বিচাৰিছো এনেদৰে মঙ্গলদৈ জ্যোতিনগৰৰ ডোৰোথী এঞ্জেলা কাশ্যপে অসমৰ বিভিন্ন ঠাইৰ লগতে ভাৰতবৰ্ষৰ দিল্লী কলিকতা হাৰিয়ানা পাঞ্জাব
আদি ঠাইৰ দৰঙলৈ সত্যানিতত গৌৰৱ কঢ়িয়াই আনিছে। এগৰাকী অষ্টম শ্ৰেণীৰ ছাত্ৰী ডৰথী এঞ্জেলা কাশ্যপ অসমৰ মাজুলী বৰপেটা গুৱাহাটী আদিৰ লগতে ভাৰতবৰ্ষৰ নাগপুৰ কলিকতা দেলহি চিমলা বানাৰস হিন্দু ইউনিভাৰ্চিটি আদি বিভিন্ন ঠাইৰ পৰা প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি পদক অৰ্জন লাভ কৰিবলৈ সক্ষম হৈছে। এয়া কেমেৰা সহযোগে দৃশ্য দেখি আছে ডৰথী এঞ্জেলা কাশ্যপৰ নৃত্য। এয়া পিয়ানিজত দৰ্শকসকলে চাই আছে। এনেদৰে অসমৰ বিভিন্ন ঠাইৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যৰ পৰা প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি পদক অৰ্জন কৰিবলৈ সক্ষম হৈছে। মোৰ লগত ডৰথী এঞ্জেলা কাশ্যপ আছে। পোনপটীয়াকৈ জানিব বিচাৰিছোঁ ক'ত ক'ত অংশগ্ৰহণ কৰিছে। মই অসমৰ বাহিৰত কলিকতা বেনাৰস নাগপুৰ চিমলা আৰু উৰিষ্যা এনেকুৱা বিভিন্ন ঠাইত পাৰফৰ্ম কৰিছোঁ আৰু অসমত মই গুৱাহাটী মাজুলী তেজপুৰ আৰু বৰপেটাত পাৰফৰ্ম কৰিছোঁ আৰু বিভিন্ন ঠাইতো। তুমি সত্ৰীয়া নৃত্য নাচিছা, কি কি পদক পাইছা? মই সত্ৰীয়া নৃত্যত নৃত্যশ্ৰী এৱাৰ্ড, নৃত্যৰত্ন এৱাৰ্ড। লকডাউনৰ সময়ত কি কৰিছা? লকডাউনৰ সময়ত মই সত্ৰীয়াত অনলাইন প্ৰতিযোগিতাবোৰ পাৰফৰ্ম কৰিছোঁ আৰু তাতে মই আৰু নৃত্যৰত্ন এৱাৰ্ডো পালোঁ মই এবাৰ। আৰু সত্ৰ মহাসভা ভাতৃ সংগঠনৰ পৰা মই যুৱতীৰ্থৰ পৰা মই অসমত মই ফাৰ্ষ্ট পুৰস্কাৰ পাবলৈ সক্ষম হৈছোঁ। তোমাৰ শিক্ষাগুৰু কোন? তোমাৰ সত্ৰীয়া? মোৰ সত্ৰীয়াৰ গুৰু হয় শ্ৰীযুত কুশল ডেকা ছাৰ। তেওঁ গুৱাহাটী দূৰদৰ্শন কেন্দ্ৰৰ বিগ্ৰেড শিল্পী হোৱাৰ উপৰিও সত্ৰ মহাসভাৰ যুৱতীৰ্থৰ সাংস্কৃতিক সম্পাদকো হয় আৰু তেওঁ এনাজৰী বঁটা এৱাৰ্ডী হয়। আমি ডৰথী এঞ্জেলা কাশ্যপৰ বাসগৃহত আছোঁ। তেওঁ অৰ্জন কৰা লাভ কৰা পদকসমূহ কেমেৰা সহযোগে দেখুৱাই আছে। এনেদৰে অসমৰ মাজুলী বৰপেটা ওদালগুৰি গুৱাহাটীৰ লগতে ভাৰতবৰ্ষৰ নাগপুৰ কলিকতা চিমলা হিমাচল প্ৰদেশ বানাৰস হিন্দু ইউনিভাৰ্চিটি আদি বিভিন্ন ঠাইৰ পৰা সত্ৰীয় নৃত্যত পদক অৰ্জন কৰিবলৈ লাভ সক্ষম হৈছে। মোৰ লগত তেখেতৰ মাতৃ আছে। তেখেতৰ মাতৃৰ পৰা জানিব পাৰিম আপুনি মাতৃৰ লগতে এগৰাকী অভিভাৱক, তেখেতৰ এই জয়যাত্ৰাত কেনেকুৱাকৈ মোৰ সঁচাকৈ এই লগত বহুত কষ্ট হয় এজন অভিভাৱক হিচাপে। কিন্তু এজন অভিভাৱক হিচাপে মই বেলেগকো এইটো মেছেজ দিব বিচাৰিছোঁ যে এজন অভিভাৱকে নিজৰ ল'ৰা ছোৱালীক এটা স্থান দিব বিচাৰিলে বা নিজৰ ল'ৰা ছোৱালীৰ যিটো সপোন আছে সেই সপোনটো যদি সাৰ্থক কৰিব বিচাৰে তেতিয়াহ'লে ল'ৰা ছোৱালীৰ লগত লাগিবই লাগিব। মোৰ অফিচ থকাৰ স্বত্তেও মই তাইক 100% দিবলৈ চেষ্টা কৰোঁ। মই এজন মাক হৈও মই যিমানখিনি পাৰোঁ মই মানে তাইক এৰি নিদিওঁ ক'তো। মই তাইৰ লগত তাই য'তেই যায়, তাই কলকাতা গৈছে, দেলহি গৈছে, য'তেই বাহিৰত অসমৰ বাহিৰত য'তেই গৈছে তাই, মই তাইৰ লগত গৈছোঁ। আৰু অসমত যিকোনো জেগাত যেতিয়াই তাই পাৰফৰ্ম কৰিব যায়, আনকি গুৱাহাটীতো যদি যায়, যদিও আমাৰ গুৱাহাটী বহুত ওচৰত, মই তাইৰ লগত তাইক কেতিয়াও এৰি নিদিওঁ, মই তাইৰ লগত যাওঁ। তাইৰ আজি তাই যিখিনি নিশ্চয় তাই বহুত কষ্ট কৰিছে, মইতো তাইক ছাপৰ্টহে কৰিছোঁ, কিন্তু তাই নিজে বহুতখিনি কষ্ট কৰে। আৰু এই যেতিয়া লকডাউনৰ সময়ত তাইৰ প্ৰতিভাবোৰ আৰু বেছি মানে আৰু ওলাই আহিছে। আগতে তাই ধৰক কুশলৰ লগত বা জাহ্নৱীৰ লগত তাই নাচে, কিন্তু তাইৰ মানে এই লকডাউনৰ পিছত তাইৰ প্ৰতিভাবোৰ মই বেছিকৈ গম পাইছোঁ। তাই নাচত বেছি টাইম দিয়ে আৰু যেতিয়াই তাই সময় পায় তাই নাচি ভাল পায়, তাই নিজে কোৰিঅ'গ্ৰাফি কৰি ভাল পায়। কুশলৰ সদায় সদায় ছাপৰ্ট আছে, কুশলে তাইক বহুত মৰম কৰে, এজন গুৰুতকৈও মানে নিজৰ ছোৱালী হিচাপে তাই বহুত মৰম কৰে, সি বহুত মৰম কৰে তাইক। আৰু হয় সেইকাৰণেই তাই বহুত আগুৱাইও গৈছে। আৰু এইখিনিয়ে ক'ব বিচাৰিছোঁ।
এনেদৰে মঙ্গলদৈ জ্যোতিনগৰৰ দৰঠী এঞ্জেলা কাশ্যপে অসমৰ বিভিন্ন ঠাইৰ লগতে ভাৰতবৰ্ষৰ দিল্লী কলিকতা হাৰিয়ানা পাঞ্জাব আদি ঠাইৰ পৰা দৰঙলৈ সত্যানিতত গৌৰৱ কঢ়িয়াই আনিছে।